বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিসাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছো বন্ধুসকল আজি আমি কৰ্মৰ ওপৰত আলোচনা কৰিম আমি কেনেকৈ গম পাম যে আমাৰ কৰ্ম কি হয় এটা সূত্ৰ হয় অকল এটা সূত্ৰতে নাযাব আমি বিভিন্ন দিশ চাব লাগিব কিন্তু আজিৰ যুগত আটাইতকৈ মহত্বপূৰ্ণ কোৱেশ্চনটোৱে হ'ল যে মোৰ জীৱনত কি কৰ্ম হ'ব আৰু সেই কৰ্ম মই কেনেকৈ পাম কি গ্ৰহৰ ইনফ্লুয়েন্সত কেনেকুৱা ধৰণৰ মই কৰ্ম মোৰ জীৱনত আছে তাৰ ওপৰত আজি আমি আলোচনা কৰিম আমি ৰবি গ্ৰহৰ পৰা আপ টু ৰাহুলৈকে আমি আলোচনা কৰিম যে গ্ৰহত কি প্ৰভাৱৰ ফলত বা দশম ঘৰৰ ওপৰত কেন্দ্ৰ কৰি কি কাম কৰিলে আমি সাকসেস হ'ম তাৰ আগতে কিন্তু আমি জানিব লাগিব যে কৰ্ম লগ্নৰ পৰা দশম স্থানটো চাব আৰু চন্দ্ৰ ৰাশিৰ পৰা দশম স্থানটো চাব যিটো কম্পেৰিজিংলি যিটো বেছি উন্নত হ'ব যিটো বেছি ভাল হ'ব ঠিক আছে আমি সেইটোৰ পৰাই কৰ্ম নিৰ্ধাৰণ কৰিব লাগে আমি চন্দ্ৰ ৰাশিৰ পৰা লগ্ন ৰাশিৰ পৰা দুটা কম্পেয়াৰ কৰি ল'ব যে দশম স্থান কোনটো বেছি বেটাৰ হয় যিটো বেটাৰ হ'ব তাৰ পৰা আমি কৰ্ম সংস্থাপনৰ ওপৰত বিচাৰ কৰা দৰকাৰ কিন্তু তাৰ আগতে যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰি দিয়াৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আহক তেনেহ'লে আজি আমি কৰ্মৰ ওপৰত আলোচনা কৰোঁ চাওক কৰ্ম দশম স্থানটোৰ পৰা আমি কৰ্ম নিৰ্ধাৰিত কৰিব লাগে আমি আগতেও কৈছোঁ যে লগ্নৰ পৰা দশম বা চন্দ্ৰ ৰাশিৰ পৰা দশম যিটোৱে বলৱান হ'ব আমি তাৰ পৰাই আমি কৰ্মৰ কথা চিন্তা কৰিব লাগে আহক আজি আমি ৰবি দেৱতাৰ যদি দশমত থাকে বা কিবা কানেকশ্যন থাকে তেনেহ'লে কি কৰ্ম হ'ব পাৰে আমি তাৰ ওপৰত আলোচনা কৰিম চাব যে চন্দ্ৰ বা লগ্নৰ পৰা ঠিক আছে চন্দ্ৰ ৰাশিৰ পৰা বা লগ্নৰ পৰা দশমত যদি ৰবি থাকে ঠিক আছে আৰু ৰবি যদি দশমপতি হয় তেনেহ'লে জাতক বা জাতিকা অতি পৰাক্ৰমী হ'ব তেওঁ পুৰুষৰ ভিতৰত আটাইতকৈ শ্ৰেষ্ঠ পুৰুষ হ'ব আৰু লগতে তেওঁ বহু লোকৰ ওপৰত তেওঁ শাসন কৰা কেপাচিটি ৰাখে আৰু খুব ধুনীয়া ভাল শৰীৰৰ অধিকাৰী হয় আৰু তেনে জাতকৰ কি হয় মানসিক শান্তি থাকিব আৰু যদি ৰবি দেৱতাৰ তুংগী হয় ৰবি দেৱতা যদি সিংহ ৰাশিতে যদি থাকে তেনেহ'লে কি হ'ব চৰকাৰী বিষয়াৰ ভিতৰত অন্যতম বিষয়া হয় আৰু চৰকাৰৰ যিবিলাক হায়াৰ অথৰিটি চাকৰি আছে সেই চাকৰিবিলাকত নিযুক্তি পায় তেনে জাতক জাতিকাই যেনে ডাইৰেক্টৰ হওক জেনেৰেল হওক চিফ জাষ্টিছ হওক সচিবালয়ৰ মুৰব্বী হওক বা অন্য কোনো উচ্চপদস্থ চৰকাৰী বিষয়া হওক এনেধৰণৰ চাকৰি জাতক বা জাতিকাই পায় আৰু মনত ৰাখিব যে ৰবি দশাপতি মানে দশম স্থানৰ অধিপতি যদি ৰবি শুক্ৰৰ লগত যদি একেলগে জুতি বান্ধি থাকে ঠিক আছে যদি দশম স্থানত যদি ৰবি দেৱতা ঠিক আছে ৰবি দেৱতা যদি শুক্ৰৰ লগত যদি জুতি বান্ধি থাকে তেনেহ'লে কি হ'ব ইঞ্জিনিয়াৰিং বিভাগত জাতকে চাকৰি পাব ভাল চাকৰি পাব আৰু লগতে চন্দ্ৰৰ লগত যদি কিবা সম্পৰ্ক হয় তেনেহ'লে কৃষি আদি ক্ষেত্ৰত জাতকে যথেষ্টখিনি শুভ ফল পাব কৃষি ইৰিগেশ্যনৰ ক্ষেত্ৰত জাতকে যথেষ্ট এডভান্টেজ পাব আৰু জনহিতকাৰী কামবিলাক জাতক বা জাতিকাই কৰিব আৰু লগতে মংগলৰ লগত যদি কিবা সম্পৰ্ক হয় যদি মংগলৰ লগত যদি ৰিলেশ্যন থাকে তেনেহ'লে কি হ'ব সমল বিভাগত যাব গান এমিনিশ্যন ফেক্টৰী আদিৰ মুৰব্বী হয় তেনে জাতক বা জাতিকা আৰু বুধ আৰু শনিৰ লগত যদি দশম ভাৱত যদি একেলগে জুতি বান্ধি থাকে তেনেহ'লে মেডিকেল বিভাগত চিকিৎসা বিভাগত ভাল চাকৰি পায় তেনে জাতক বা জাতিকা আৰু লগতে জেল বিভাগত বা মেডিকেল জেল আদি ক্ষেত্ৰত জাতকে যথেষ্টখিনি এডভান্টেজ পাব তাৰ পৰা জীৱিকা জাতকৰ যথেষ্টখিনি ভাল হয় আৰু যদি বৃহস্পতিৰ লগত ঠিক আছে যদি বৃহস্পতিৰ লগত যদি জুতি বান্ধি থাকে তেনেহ'লে ৰাজনৈতিক ভাৱে বা প্ৰশাসনৰ নানা ধৰণৰ প্ৰশাসন বিষয়াৰ নানা ধৰণৰ কাম কাজত জাতকে সদায়
আগৰণুৱা হ'ব। তাৰ ক্ষেত্ৰত জাতকে সেয়া যদি কৰ্ম কৰে, ৰাজনৈতিক বা প্ৰশাসনিক যদি কৰ্ম কৰে, তেনেহ'লে জাতকে তাৰ পৰা যথেষ্টখিনি এডভান্টেজ পাব আৰু সেই কৰ্মপ্ৰাপ্তিৰ দ্বাৰা জাতকে নিজৰ ইচ্ছাবোৰ ফুলফিল কৰিব পাৰিব। সেইকাৰণে দশম স্থানটো অলপ গুৰুত্ব সহকাৰে লোৱা দৰকাৰ। লগ্নৰ পৰাই হওক বা চন্দ্ৰ ৰাশিৰ পৰাই হওক, যিটো বলৱান দশম স্থান হ'ব, সেইটোৰ ওপৰত আমি কৰ্মজীৱন চিন্তা কৰা দৰকাৰ। কিন্তু তাৰ আগতে চাই ল'ব যে এই কৰ্মস্থানত কোনো শুভ গ্ৰহৰ জুতি আছে নে নাই, বা শুভ গ্ৰহৰ দৃষ্টি আছে নে নাই। পাপী গ্ৰহৰ যদি জুতি থাকে, দৃষ্টি থাকে, তেনেহ'লে কৰ্ম যিমানখিনি আশা কৰোঁ সিমানখিনি নহয়। আৰু লগতে মনত ৰাখিব যে গ্ৰহৰ বলাবল চাব, যদি কোনো এটা গ্ৰহৰ কাৰক হয় দশম স্থানত আৰু যিটো প্ৰাপ্তি সেই জাতক বা জাতিকাই পাব লাগিছিল, কিন্তু গ্ৰহটোৰ বল কম হোৱাৰ কাৰণে সেই কৰ্ম তেওঁ পাবলৈ সক্ষম নহ'ল, তেনেহ'লে সেই জাতক বা জাতিকাক সেই দশম ঘৰৰ সেই ৰিমেডি যদি কৰে, তেনেহ'লে তাৰ পৰা বহুত সুফল পায়। আৰু সেই গ্ৰহৰ বলাবলবিলাক চাই ল'ব লাগিব। দশম ঘৰৰ কাৰক গ্ৰহ যদি বলি হয়, জাতকে খুব এডভান্টেজ পাব, আৰু দশম ঘৰৰ কাৰক গ্ৰহ যদি নিৰ্বলী হয়, তেনেহ'লে জাতকে যিমানখিনি এডভান্টেজ পাব লাগিছিল সেইখিনি নাপায়। তাৰ ওপৰত দশা অন্তৰ্দশাও বিচাৰ কৰি ল'ব যে কেতিয়া জাতক বা জাতিকাই সেই কৰ্মত নিয়োজিত হ'ব। আৰু আমি যিহেতু গম পাওঁ যে কি কৰ্ম কৰিলে আমি ছাকচেছ হ'ম, আৰু সেইমতে যদি আমি কৰ্মবোৰ কৰোঁ, তেনেহ'লে আমাৰ ছাকচেছ ৰেটটো বহুত বেছি বাঢ়ি যায়। আজি আমি ৰবি দেৱতাৰ ওপৰত আলোচনা কৰিছোঁ। অহা ভিডিঅ'ত আমি চন্দ্ৰ দেৱতাৰ দশম স্থানৰ ওপৰত আমি আলোচনা কৰিম। মোৰ ভিডিঅ' যদি চাই ভাল লাগে, তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।